এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে কুমাৰ ডেভিড দাস। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, চাহ শ্ৰমিকৰ কল্যাণৰ বাবে মুখ্যমন্ত্ৰীৰ আৱাস যোজনাৰ অধীনত 10,000 চাহ শ্ৰমিকলৈ 1.5 লাখ টকাকৈ আবণ্টনৰ বিষয়ে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা, 2006 চনৰ 1 জানুৱাৰীৰ পাছত স্বীকৃতিপ্ৰাপ্ত অপ্ৰাদেশিকীকৃত মহাবিদ্যালয়সমূহ প্ৰাদেশিকীকৰণৰ বাবে এই পৰ্যন্ত কোনো প্ৰস্তাৱ নাই বুলি শিক্ষামন্ত্ৰী ডঃ অনুজ পেগুৰ বিধানসভাত প্ৰকাশ, গোৱালপাৰা জিলাৰ দৰংগিৰিৰ এছিয়াৰ সৰ্ববৃহৎ কলৰ বজাৰৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে অসম চৰকাৰৰ প্ৰায় 14 কোটি টকাৰ আঁচনি ৰূপায়ণৰ সিদ্ধান্ত, গুণগত মানসম্পন্ন ক্ৰীড়া প্ৰশিক্ষণ আৰু পুনৰ সংস্থাপন কেন্দ্ৰ স্থাপনৰ বাবে ৰাজ্য চৰকাৰৰ 3টা প্ৰতিষ্ঠানৰ সৈতে বুজাবুজিৰ চুক্তিত স্বাক্ষৰ, আৰু মহিলাৰ বিশ্ব বক্সিং চেম্পিয়নশ্বিপত স্বৰ্ণ পদক জয়ী লাভলীনা বৰগোহাঁইক গুৱাহাটী বিমান বন্দৰত বিপুল আদৰণি। অসমৰ চাহ শ্ৰমিকৰ কল্যাণৰ বাবে ৰাজ্য চৰকাৰে কেইবাটাও গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই জনতা ভৱনত আজি এই কথা উল্লেখ কৰি কয় যে মুখ্যমন্ত্ৰীৰ আৱাস যোজনাৰ অধীনত এই বৰ্ষত 10,000 চাহ শ্ৰমিকক গৃহ নিৰ্মাণৰ বাবে 1.5 লাখ টকাকৈ আবণ্টন দিয়া হ'ব। চাহ শ্ৰমিকৰ কল্যাণৰ বাবে ৰূপায়ণ কৰা কেইবাখনো আঁচনিৰ উন্নীতকৰণ কৰা বুলি জানিবলৈ দি তেওঁ লগতে কয় যে গৰ্ভৱতী মহিলালৈ চৰকাৰে আগবঢ়োৱা ধনৰাশি পূৰ্বৰ 12,000ৰ পৰা 15,000 টকালৈ বৃদ্ধি কৰা হৈছে। এই নিৰ্দেশ 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব। ইয়াৰ উপৰি চাহ বাগিচাৰ বাট পথসমূহ নিৰ্মাণৰ বাবে 200 কোটি টকা আবণ্টন দিয়াৰ বিষয়েও মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰে। মুখ্যমন্ত্ৰীয়ে লগতে কয় যে শীঘ্ৰে প্ৰতিঘৰ চাহ শ্ৰমিকৰ বাবে চৰকাৰে 1টা স্মাৰ্ট মিটাৰ সংস্থাপন কৰিব। 2006 চনৰ 1 জানুৱাৰীৰ পাছত স্বীকৃতিপ্ৰাপ্ত ৰাজ্যৰ অপ্ৰাদেশিকীকৃত মহাবিদ্যালয়সমূহ প্ৰাদেশিকীকৰণৰ বাবে ৰাজ্য চৰকাৰৰ হাতত সদ্যহতে কোনো প্ৰস্তাৱ নাই। লগতে অপ্ৰাদেশিকীকৃত মহাবিদ্যালয়সমূহ প্ৰাদেশিকীকৰণৰ বাবে আইন সংশোধন কৰিবলৈকো ৰাজ্য চৰকাৰে এই মুহূৰ্তত কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই। শিক্ষামন্ত্ৰী ডঃ অনুজ কুমাৰ পেগুৱে আজি অসম বিধানসভাত এই তথ্য প্ৰকাশ কৰিছে। ৰাজ্যত সম্প্ৰতি 92খন অপ্ৰাদেশিকীকৃত মহাবিদ্যালয় থকা বুলি উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে লগতে কয় যে 5 কিলোমিটাৰ ব্যাসাৰ্ধৰ দূৰত্বত কোনো উচ্চ অথবা উচ্চতৰ মাধ্যমিক বিদ্যালয় নথকা অঞ্চলৰ মধ্য ইংৰাজী বিদ্যালয়সমূহ উচ্চ মাধ্যমিক বিদ্যালয়লৈ উন্নীত কৰাৰ ক্ষেত্ৰত সংশ্লিষ্ট জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ পৰা প্ৰয়োজনীয় তথ্য সংগ্ৰহ কৰি থকা হৈছে। জিলাসমূহৰ পৰা প্ৰয়োজনীয় তথ্য পোৱাৰ পাছত চৰকাৰে সেয়া পুনৰীক্ষণ কৰিব আৰু যোগ্য বিবেচিত হলে প্ৰয়োজনীয় পদক্ষেপ ল'ব। আনহাতে শিক্ষা সম্পৰ্কীয় আন এটা প্ৰশ্নৰ উত্তৰত মন্ত্ৰীগৰাকীয়ে কয় যে সম্প্ৰতি ৰাজ্যৰ মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহত 4,44,630 গৰাকী শিক্ষাৰ্থীয়ে অধ্যয়ন কৰি আছে। তেওঁ লগতে কয় যে বৰ্তমানে ৰাজ্যৰ চৰকাৰী মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহত 8,590 গৰাকী শিক্ষক আৰু 3,500 গৰাকী কৰ্মচাৰীয়ে সেৱা আগবঢ়াই আছে। মন্ত্ৰীগৰাকীয়ে কয় শব্দটোৱে এনেকুৱা, ইয়াৰ লগত ছাত্ৰ ছাত্ৰী সদায় জড়িত হৈ থাকে। যদি ছাত্ৰ ছাত্ৰী নাই কোনো শিক্ষক হ'ব নোৱাৰে, যদি ছাত্ৰ ছাত্ৰী নাই কোনো টিউটৰ হ'ব নোৱাৰে। গতিকে যেতিয়া আমি তথ্য দিওঁ, তথ্য দিয়াৰ লগে লগে আমি ছাত্ৰ ছাত্ৰীৰ তথ্যখিনিও আমি দিব লাগে। এতিয়া এই আমাৰ প্ৰাদেশিকীকৰণ আইনৰ অধীনত বহু শিক্ষক শিক্ষয়িত্ৰী পথ প্ৰভিঞ্চিয়েলাইজেশ্যন নহ'ল, কিয় নহ'ল? আইনখনতে লিখা আছে যে ছাত্ৰ ছাত্ৰী নাই কাৰণে বা প্ৰয়োজনীয় ছাত্ৰ ছাত্ৰী তাত নাই কাৰণে সেই বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ পথ প্ৰভিঞ্চিয়েলাইজেশ্যন কৰিব পৰা নহ'ল। আইনখনত অন্যান্য কিছুমান ব্যৱস্থা আছে যে 2006 চনটোৰ কথা আছে। গতিকে গোটেইখিনি অধ্যয়ন কৰি চাই যিখিনি যোগ্য বিবেচিত হ'ল, যোগ্য বিবেচিত হোৱাখিনি প্ৰভিঞ্চিয়েলাইজ হৈ গ'ল আৰু যোগ্য বিবেচিত নোহোৱাখিনি প্ৰভিঞ্চিয়েলাইজেশ্যন নহ'ল। এতিয়া মহাবিদ্যালয়ৰ ক্ষেত্ৰতো একেটা কথা যে মহাবিদ্যালয় এখনৰ কাৰণে তেওঁলোকে এটা ডিপাৰ্টমেণ্ট খুলিছে, তাত কনকাৰেঞ্চৰ প্ৰয়োজন আছে, তাত বিশ্ববিদ্যালয়ৰ অনুমোদনৰ এফিলিয়েশ্যনৰ প্ৰয়োজন আছে। সেই যাৱতীয় তথ্যবিলাক চাই পেলাইহে যিখিনি মহাবিদ্যালয়ক আমি প্ৰভিঞ্চিয়েলাইজ কৰিব পাৰিলো তেওঁলোকক কৰা হ'ল, যিখিনি কৰিব নোৱাৰিলো সেইখিনি কৰা নহ'ল। কিন্তু ইয়াৰ মাজত আমাক মহাবিদ্যালয়ৰ প্ৰয়োজন আছে। এতিয়া এইবিলাকক ভেঞ্চাৰ মহাবিদ্যালয় বুলি কৈ দিয়ে, কিন্তু আমাৰ কোনো ভেঞ্চাৰ বুলিতো তেনেকুৱা শব্দটো আইনগতভাৱে কোনো বিশেষ পঞ্জীয়নৰ বা আইনগতভাৱে স্বীকৃতিৰ তেনেকুৱা কোনো ব্যৱস্থাও নাই। প্ৰাইভেট স্কুল, গতিকে এই মহাবিদ্যালয়খিনিক আমি এতিয়া প্ৰাইভেট মহাবিদ্যালয় বুলিয়েই ধৰিম। আৰু আমি অসম চৰকাৰে যেনেকে আমাৰ বিদ্যালয় শিক্ষাৰ ক্ষেত্ৰত 2006 চনৰ এখন নন গভৰ্ণমেণ্ট এডুকেশ্যনেল ইনষ্টিটিউচন এক্ট এখন আছে, একেধৰণে মহাবিদ্যালয়ৰ ক্ষেত্ৰতো আমি নন গভৰ্ণমেণ্ট এডুকেশ্যনেল ইনষ্টিটিউচন এক্ট এখন
অনাৰ কথা আমি গুণাগোঠা কৰি আছো বা আমি এই বিষয়টো পৰীক্ষা কৰি চাই আছো। এতেকে ঘটনাটো এই পৰিসংখ্যাবিলাক বিভিন্ন সময়ত বিভিন্ন ধৰণে দিয়া যায় আৰু মই বিশেষভাৱে অনুৰোধ জনাম বিদ্যালয়ৰ ক্ষেত্ৰত যিসকলে এই প্ৰশ্ন উত্থাপন কৰে আজিকালি ভাৰত চৰকাৰে এটা ধুনীয়া এপ্লিকেশ্যন পৰ্টেল বনাইছে স্কুল gis.nic.in এইটোত লগ ইন কৰি চাই পেলাই আপোনালোকে যদি বিদ্যালয়সমূহ চাই দিয়ে চাই দিয়াৰ লগে লগে গম পাব যে একোটা গাঁৱত বা এটা পঞ্চায়তত অতিৰিক্তভাৱে বিদ্যালয়ৰ প্ৰয়োজন আছে নে নাই সেই জিআইএছ মেপখনতে ওলাই যায় আৰু তাত বিদ্যালয়সমূহত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান আছে সেইটো গম পোৱা যায়। আজি আমাৰ অসমত 50,000 বিদ্যালয় আছে। আজি ৰাতিপুৱা মই তথ্য লাভ কৰিছো ইয়াৰে 199তকৈ বেছি ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ৰ সংখ্যা 50,000 বিদ্যালয় ধৰি লওক আছে এই 50,000ৰ ভিতৰত 200তকৈ বেছি ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ৰ সংখ্যা কিমান অনলি 10% অনলি 5,500 বিদ্যালয়তহে 199তকৈ বেছি ছাত্ৰ ছাত্ৰী আছে বাকীসমূহ বিদ্যালয়ত ছাত্ৰ ছাত্ৰী কম। এতেকে শিক্ষক নিযুক্তি শিক্ষক প্ৰভিঞ্চিয়েলাইজেশ্যন গোটেই বিষয়টো ছাত্ৰ ছাত্ৰীৰ অনুপাতৰ লগত সদায় সংযুক্ত হৈ আছে। ৰাষ্ট্ৰীয় সংখ্যালঘু আয়োগ আইন 1992 অনুচ্ছেদ 2 গ অনুসৰি মুছলমান খ্ৰীষ্টান শিখ বৌদ্ধ জৈন আৰু পাৰ্চী এই ছটা ধৰ্মীয় সম্প্ৰদায়ৰ লোকক সংখ্যালঘু হিচাপে গণ্য কৰা হয়। অসমৰ ক্ষেত্ৰত 2011 চনৰ লোকপিয়ল অনুসৰি পাৰ্চী সম্প্ৰদায়ৰ কোনো লোক নথকা হেতুকে বাকী সম্প্ৰদায়কেইটাক সংখ্যালঘু বুলি ধৰা হয়। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে আজি অসম বিধানসভাত এই কথা প্ৰকাশ কৰে। শাসকীয় দলৰ বিধায়ক তেৰছ গোৱালাৰ এটা প্ৰশ্নৰ উত্তৰত মন্ত্ৰী পাটোৱাৰীয়ে লগতে কয় যে সংখ্যালঘুৰ অন্তৰ্ভুক্ত জাতি জনগোষ্ঠী আৰু সম্প্ৰদায়সমূহে অসমত ব্যৱহাৰ কৰা উপাধিসমূহৰ তালিকা বৰ্তমান চৰকাৰৰ হাতত নাই। গোৱালপাৰা জিলাৰ দৰংগিৰিত থকা এছিয়াৰ সৰ্ববৃহৎ কলৰ বজাৰখনৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে অসম চৰকাৰে প্ৰায় 14 কোটি টকাৰ বিশেষ আঁচনি ৰূপায়ণ কৰিব। কৃষি বিপণনৰ জৰিয়তে এই বজাৰখনৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে কাম কৰা হ'ব বুলি কৃষিমন্ত্ৰী অতুল বৰাই আজি বজাৰখন পৰিদৰ্শন কৰি প্ৰকাশ কৰে। তেওঁ কয় যে অসম ৰাজ্যিক কৃষি বিপণন পৰিষদে এই আঁচনিৰ অধীনত বজাৰখনৰ উন্নয়নৰ বাবে 14,79,00,000 টকা ব্যয় কৰিব। তেওঁ কয় যে অসমৰ কৃষি নিৰ্ভৰ অৰ্থনীতিত বিশেষ ভূমিকা গ্ৰহণ কৰি অহা এই বজাৰখনলৈ গোৱালপাৰা জিলাৰ কৃষকসকলে উৎপাদন কৰা কলসমূহ বিক্ৰীৰ বাবে আহে। তদুপৰি দৰংগিৰি আঞ্চলিক উন্নয়ন সমিতিৰ দ্বাৰা পৰিচালিত 1976 চনতে স্থাপিত এই বজাৰখনৰ পৰা বছৰি প্ৰায় 47 কোটি টকা ব্যৱসায় কৰা হয়। এই বজাৰখনৰ সৈতে 39খন গাঁও আৰু 4,000 কৃষক জড়িত হৈ আছে। এই বজাৰখনৰ পৰা দেশৰ বিভিন্ন ৰাজ্যলৈ কল ৰপ্তানি হোৱাৰ লগতে ডুবাই নেপাল ভূটান আদি ৰাষ্ট্ৰলৈও ৰপ্তানি হৈ আহিছে। বৰ্তমানৰ চৰকাৰখনে বাণিজ্যিক খেতিৰ ওপৰত গুৰুত্ব আৰোপ কৰি বিভিন্ন আঁচনি ৰূপায়ণ কৰি আছে বুলি উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে লগতে কয় যে উত্তৰ পূব পৰিষদৰ আঁচনিৰ অধীনত অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদৰ জৰিয়তে বিশেষ পদক্ষেপ লোৱা হৈছে। মন্ত্ৰী বৰাই বজাৰখন পৰিদৰ্শনৰ সময়ত কৃষক তথা ব্যৱসায়ীসকলৰ সৈতে মত বিনিময় কৰি তেওঁলোকক উৎসাহিত কৰে। পৰিদৰ্শনৰ সময়ছোৱাত জিলা প্ৰশাসনৰ প্ৰতিনিধি কৃষি উদ্যান শস্য বিভাগৰ বিষয়া তথা আঞ্চলিক উন্নয়ন সমিতিৰ বিষয়ববীয়াও উপস্থিত থাকে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি কামৰূপ জিলাৰ আঠিয়াবৈ বনমজা মলং আঞ্চলিক শ্ৰী শ্ৰী বাসন্তী পূজা মহোৎসৱত অংশগ্ৰহণ কৰে। ভক্তসকলৰ সান্নিধ্যত আপ্লুত হোৱা বুলি এটা টুইটযোগে প্ৰকাশ কৰি ডঃ শৰ্মাই এই পবিত্ৰ ক্ষণত ৰাজ্যৰ সুখ শান্তি আৰু সমৃদ্ধি কামনা কৰে। উল্লেখযোগ্য যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত পালন কৰা বাসন্তী পূজা উপলক্ষে শক্তিপীঠসমূহত ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। এই উপলক্ষে গুৱাহাটী মহানগৰীৰ কামাখ্যা দেৱালয় উগ্ৰতাৰা মন্দিৰৰ দৰে পৌৰাণিক পীঠস্থানসমূহত বিধিগতভাৱে পূজা অৰ্চনা কৰা হৈছে। ধেমাজি জিলাৰ সীমামূৰীয়া অৰুণাচলৰ লিকাবালিৰ মালিনী থানতো পৰম্পৰাগতভাৱে মালিনী ৰূপত দুৰ্গা দেৱীৰ পূজা কৰা হৈছে। পূজাৰ অংশ হিচাপে মাদুৰী পথাৰত মালিনী মেলা আৰম্ভ হৈছে। এই মেলাৰ অংশ হিচাপে থলুৱা খেল ধেমালি খাদ্য আৰু নৃত্য গীতৰ পৰিৱেশন তথা আয়োজন কৰা হৈছে। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী অথবা নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰে। পৰৱৰ্তী বাতৰি শুনক কুমাৰ ডেভিড দাসৰ পৰা। ৰাজ্যত গুণগত মানসম্পন্ন ক্ৰীড়া প্ৰশিক্ষণ আৰু পুনৰসংস্থাপন কেন্দ্ৰ স্থাপনৰ বাবে ৰাজ্য চৰকাৰে আজি 3টা প্ৰতিষ্ঠানৰ সৈতে বুজাবুজি চুক্তিত স্বাক্ষৰ কৰে। প্ৰসিদ্ধ ক্ৰীড়াবিদ অভিনৱ বিন্দাৰ অভিনৱ ফিউচাৰিষ্টিক্স প্ৰাইভেট লিমিটেডৰ সৈতে হোৱা চুক্তিৰ অধীনত গুৱাহাটী আৰু যোৰহাটত উচ্চ প্ৰদৰ্শন ক্ষমতাসম্পন্ন ক্ৰীড়া প্ৰশিক্ষণ কেন্দ্ৰ নিৰ্মাণ কৰা হ'ব। অসম চৰকাৰ আৰু অইল ইণ্ডিয়া লিমিটেড তথা নুমলীগড় ৰিফাইনেৰী লিমিটেডৰ মাজত হোৱা বুজাবুজি চুক্তিৰ আধাৰত যোৰহাটত উচ্চ প্ৰদৰ্শন ক্ষমতাসম্পন্ন ক্ৰীড়া প্ৰশিক্ষণ প্ৰতিষ্ঠান নিৰ্মাণ কৰা হ'ব। আজিৰ চুক্তি স্বাক্ষৰ অনুষ্ঠানটোত অলিম্পিক পদকজয়ী খেলুৱৈ অভিনৱ বিন্দ্ৰা, অসম গৌৰৱ লাভলীনা বৰগোহাঁই, কমনৱেলথ স্বৰ্ণপদক বিজয়ী এথলীট নয়নমণি শইকীয়াকে ধৰি ভালেসংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত থাকে। 11,000 বিহুৱা আৰু বিহুৱতী নাচেৰে অহা 14 এপ্ৰিলত গিনিজ বুক অব ৱৰ্ল্ড ৰেকৰ্ডছত অন্তৰ্ভুক্তিৰ উদ্দেশ্যেৰে অসম চৰকাৰে হাতত লোৱা অভিলাষী কাৰ্যসূচীৰ অংশ হিচাপে
সমগ্র রাজ্যতেই কর্মশালার আয়োজন করা হয়েছে। জিলায় জিলায় আয়োজন করা এই কর্মশালাসমূহ পর্যবেক্ষণ করে সরকারের মন্ত্রী পরিষদের সদস্যসকলে বিহু আর বিহুতীসলক উৎসাহ প্রদান করেছে। কৃষিমন্ত্রী অতুল বরাই আজি গোয়ালপাড়াত উপস্থিত হয়ে বিহু ফিল্ড আর দুধনৈ জনমন্দির আখড়া শিবিরত নাচনী আর ঢুলিয়াসলের প্রশিক্ষণের বুজ লৈ অংশগ্রহণকারীসলক শুভেচ্ছা জ্ঞাপন করে। স্বাস্থ্যমন্ত্রী কেশব মহন্তই নগাঁও জেলার আরক্ষী ছাউনী, পুরনি গুদাম, কলিয়াবর, ঢিং, হোজাই আর রহাত চলি থাকা বিহুর আখড়া আর প্রস্তুতির বুজ লয়। নগর পরিক্রমা দপ্তরের মন্ত্রী অশোক সিংঘালে আজি ধেমাজির বিহু আখড়া শিবিরত উপস্থিত হয়ে গুয়াহাটির সরুহজাই স্টেডিয়ামত প্রধানমন্ত্রী নরেন্দ্র মোদীর সম্মুখত অনুষ্ঠিত হবলগিয়া বিহু নাচ পরিবেশন কার্যসূচীর প্রস্তুতির বুজ লয়। ভারতের G20 অধ্যক্ষতার অংশ হিসাবে আর রাষ্ট্রীয় শিক্ষার্থী বাহিনীর ডিব্রুগড় শাখার উদ্যোগত একতা আর শৃঙ্খলার বার্তা পরিবহন করার উদ্দেশ্যে আজি এখন তর্ক প্রতিযোগিতার আয়োজন করা হয়। প্রতিযোগীসলের মাজত G20 মূল বক্তব্য বসুধৈব কুটুম্বকমর ধারণার বহুল প্রসার তথা আত্মবিশ্বাস বৃদ্ধির উদ্দেশ্যে এই প্রতিযোগিতাখনের আয়োজন করা হয়। ডিব্রুগড় বিশ্ববিদ্যালয়ের উপাচার্য অধ্যাপক জিতেন হাজরিকায় উদ্বোধন করা অনুষ্ঠানটিত NCCর ডিব্রুগড় শাখার গ্রুপ কমান্ডার ব্রিগেডিয়ার PM বালি, কর্নেল নলীন মোহনকে ধরে ভালেকেজন বিশিষ্ট ব্যক্তি উপস্থিত থাকে। অংশগ্রহণকারী শিক্ষার্থীসকলে ভারতের অধ্যক্ষতায় অনুষ্ঠিত G20 সম্মিলনে দিবপরা সুবিধাসমূহ সম্পর্কে ব্যাখ্যা আগবায়। ধেমাজি জেলার সমাজ কল্যাণ বিভাগের উদ্যোগত আর সামাজিক ন্যায় তথা সবলীকরণ মন্ত্রালয় সহযোগত আজি ধেমাজি গ্রামোন্নয়ন প্রাধিকরণের সভাকক্ষত তৃতীয় লিঙ্গর ব্যক্তিসকলের অধিকার সন্দর্ভত এখন সজাগতা সভা অনুষ্ঠিত করা হয়। সভাত তৃতীয় লিঙ্গর বাবে থকা আইন, অধিকার, মানসিক স্বাস্থ্য ইত্যাদি বিষয়সমূহ সন্দর্ভত বিস্তৃতভাবে ব্যাখ্যা আগবঢ়া হয়। চিৰাং জেলার কাজলগাঁওতো জেলা সমাজ কল্যাণ বিভাগের উদ্যোগত রূপান্তরকামীসকলের সাধারণ আর বিশেষ অধিকারসমূহ সন্দর্ভত এখন সজাগতা সভার আয়োজন করা হয়। জিলা কৃষি বিজ্ঞান কেন্দ্র সভাকক্ষত আয়োজিত অনুষ্ঠানত জিলা সমাজ কল্যাণ বিষয়া তথা সিডলি চিৰাং সংহত শিশু উন্নয়ন প্রকল্প বিষয়া সমেশ্বর মুসাহারী উদ্বোধনী ভাষণ আগবায়। গুৱাহাটীৰ স্বেচ্ছাসেবী সংগঠন এনাজরীর পৃষ্ঠপোষকতাত লিঙ্গ পরিবর্তন করা সকলের অধিকার সন্দর্ভত বিশদ ব্যাখ্যা আগবঢ়া হয়। সদু অসম মইনা পারিজাতর সপ্তদশ দ্বিবার্ষিক রাজ্যিক শিশু সমারোহ কাইলৈর তিনদিনা কার্যসূচীরে ধেমাজির কাছাৰী ময়দানত অনুষ্ঠিত হব। এই সমারোহত রাজ্যের ২৪খন জেলার ১২ বছর তলর ৩০০০ অধিক শিশু আর ১৫০০গী পরিচালকে অংশগ্রহণ করব। এই সন্দর্ভত কালি অনুষ্ঠিত সংবাদমেলত আদরণী সমিতির সভাপতি এই বিষয়ে সদরি করে। ২ এপ্রিলের দিনা সমারোহর সামরণি অনুষ্ঠানের মুক্তি সভাত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা বিশিষ্ট ব্যক্তি হিসাবে উপস্থিত থাকার কথা। শিশু আর প্রতিনিধিসল থাকার সুবিধার্থে ১৭টা শিবির স্থাপন করা হয়েছে। কাইলৈ পুৱা ৭ বজাত পঞ্জীয়ন আর আদরণি অনুষ্ঠানে রাজ্যিক শিশু সমারোহ আরম্ভ হব। উল্লেখযোগ্য যে এই সমারোহর সকল কার্যসূচী শিশুসকলে সম্পন্ন করব। ক্রীড়া, সাহিত্য, সংস্কৃতির কার্যসূচীসমূহ শিশুয়ে পরিচালনা করব। শিশু বক্তাসকলে সমারোহত বক্তৃতা প্রদান করব। আমি পোহর বিচারি যাও শীর্ষক বিষয়ের শিশুসকলের এই সমারোহর পূর্ণগতিত আখড়া অব্যাহত আছে বলে আদরণী সমিতির সূত্রায় প্রকাশ করেছে। তিওয়া জনগোষ্ঠীর লক্ষ্মী আদরার উৎসব ইয়াংলি ফুজার আজি দ্বিতীয় দিন। এই উপলক্ষে মরিগাঁও জেলার জাগিরোডর গোভাত কালিরেপর তিনদিনা কার্যসূচীরে কৃষি উৎসব ইয়াংলির আয়োজন করা হয়েছে। প্রতি ৫ বছরের মূরে মূরে এই উৎসব পালন করা হয়। পরম্পরাগত নীতি নিয়মের মাজেরে গোভা নদীর পারত আয়োজন করা উৎসবত তিওয়া জনগোষ্ঠীর কৃষ্টি আর সংস্কৃতি উদ্ভাসিত হয়। সদ্যসমাপ্ত মহিলার বিশ্ব বক্সিং চ্যাম্পিয়নশিপত সোণৰ পদক অর্জন করা লাভলীনা বৰগোহাঁই আজি গুৱাহাটীত উপস্থিত হয়েছে। ৭৫ কিলোগ্রাম শাখাত স্বর্ণ পদক জয় করা খেলোয়াড়গৰাকীক বৰঝাৰ বিমানবন্দৰত বিপুল আদরণি জানানো হয়। উল্লেখযোগ্য যে লাভলীনা বৰগোহাঁইলৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ইতিমধ্যে ৫০ লাখ টকাৰ আর্থিক পুরস্কার ঘোষণা করেছে। ক্রীড়ানীতির আধারত মুখ্যমন্ত্রীগৰাকীয়ে কালি অসম বিধানসভাত এই পুরস্কারের বিষয়ে ঘোষণা করে। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেটা পুনৰ এবাৰ। চাহ শ্রমিকর কল্যাণের মুখ্যমন্ত্রী আবাস যোজনার অধীনত ১০,০০০ চাহ শ্রমিকলৈ ১.৫ লাখ টকাকৈ আবন্টনের বিষয়ে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার ঘোষণা। ২০০৬ চনের ১ জানুয়ারীর পাছত স্বীকৃতিপ্রাপ্ত অপ্রাদেশিককৃত মহাবিদ্যালয়সমূহ প্রাদেশিকীকরণের এই পর্যন্ত কোনো প্রস্তাব নাই বলে শিক্ষামন্ত্রী ডক্টর রনোজ পেগুর বিধানসভাত প্রকাশ। গোয়ালপাড়া জেলার দরঙ্গিরির এশিয়ার সর্ববৃহৎ কলর বজারের আন্তঃগাঁথনি উন্নয়নের সরকারের প্রায় ১৪ কোটি টকাৰ আঁচনি রূপায়ণের সিদ্ধান্ত। গুণগত মানসম্পন্ন ক্রীড়ার প্রশিক্ষণ আর পুনৰসংস্থাপন কেন্দ্র স্থাপনের রাজ্য সরকারের তিনটা প্রতিষ্ঠানের সঙ্গে বুঝাবুঝি চুক্তিত স্বাক্ষর। আর মহিলার বিশ্ব বক্সিং চ্যাম্পিয়নশিপত স্বর্ণ পদক জয়ী লাভলীনা বৰগোহাঁইক গুৱাহাটী বিমানবন্দৰত বিপুল আদৰণি। আজিলৈ আমাৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানেই।